নাগরিকত্ব সংশোধনী আইনখনৰ কাৰণে আলফাত যাব লাগিছে নে অন্য কিবা কাৰণ? অন্য মানে যিখিনি এতিয়া চৰকাৰে যেনেকুৱাখিনি মানুহৰ ওপৰত অত্যাচাৰ চলোৱা নিচিনা হৈছে, এতিয়া ধনী মানুহখিনি আপোনাৰ ক'বলৈ গ'লে চলিবলৈ অকণমান সহজ হয়, কিন্তু দুখীয়া মানুহখিনি অলপ চলিবলৈ অলপ টান হয়, বিশেষকৈ আমাৰ নিচিনা মানুহ। কি কয় তোমাৰ মা দেউতা? কি কৰে? মোৰ মা এল পি স্কুলত মাষ্টৰনী কৰে। দেউতা? দেউতা নাই। কোন কোন আছে ঘৰত?